হে গাইজ, কি খবৰ সবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি ডিছকাছ কৰিম অল অভাৰ আসামৰ, য'ত কোনো ফিজ দিব নালাগে, কোনো ধৰণৰ কনচাল্টেচন নোযোৱাকৈ ঘৰ থাকি থাকি আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সময় নষ্ট কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি থকাৰ নিচিনা খালি গুগলত আহি টাইপ কৰি দিয়া হ'লে আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাক চাকৰিবোৰ আপডেট দিওঁ। আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব, আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে অল আসাম প্ৰাইভেট জব MNC মানে মাল্টিনেশ্যনেল কোম্পানী, FMCG কোম্পানীৰ ভেকেঞ্চি আছে। শিলচৰ, আইজল, ধুবুৰী, দুলিয়াজান, পাঠশালা, অল অভাৰ আসামৰে ভেকেঞ্চি আছে। ভালদৰে আমি ডিছকাছ কৰি আছোঁ। যদি যোৱাকালি ভিডিঅ'টো চোৱা নাই চাব পাৰে। মাৰুতি সুজুকী শ্ব'ৰুমৰ ভেকেঞ্চি নেক্সাৰ পৰা আহিছে, ভাল ভাল ডিষ্ট্ৰিক্টৰ এটা ভেকেঞ্চি আছে। আৰু মে' মাহৰ ভেকেঞ্চি চলি আছে, মে' মাহৰ থাৰ্ড গ্ৰেড, ফ'ৰ্থ গ্ৰেড প্ৰাইভেট জব গোটেইকেইটা, কোনো গভৰ্ণমেণ্ট জব নহয়। চি এল এক্সিকিউটিভ একাউণ্টেণ্ট, ৰিচেপশ্যনিষ্ট, টিচাৰ, ড্ৰাইভাৰ, কেচিয়াৰ, অফিচ ষ্টাফ, যদি লাষ্ট জনে আবেদন কৰিব পাৰে। জল জীৱন মিছনৰ ভেকেঞ্চি অল অভাৰ আসামৰ ভেকেঞ্চি, তাৰপিছত পে'টিএমৰ চাকৰি অল অভাৰ আসাম, তাৰপিছত জুৱেলাৰী গহনা দোকানৰ চাকৰি, ফ্লিপকাৰ্টৰ চাকৰি, এনেধৰণে বহুত ভেকেঞ্চিত আহিয়ে থাকে। যেনেধৰণে ভিডিঅ'বোৰ ৰেগুলাৰ চাই, যাতে ৰেগুলাৰ আপুনি ৰেগুলাৰ পাই থাকে। আজি আপোনালোকৰ অল অভাৰ আসামৰ ভেকেঞ্চি শিলচৰ, আইজল, ধুবুৰী, ডিগবয়, গোৱালপাৰা, তাৰপিছত ৱেষ্ট বেংগল, দুলিয়াজান, পাঠশালা, দৰং, শিলিগুৰি, আগৰতলা, নলবাৰী, নগাঁও, বহুত ভেকেঞ্চি আছে। 18,000 এটা এভাৰেজ চেলাৰী পাব। 13,800 পৰা চেলাৰী ষ্টাৰ্ট হ'ব আৰু 31,000 চেলাৰী দিয়া হ'ব, প্লাছ ইনচেণ্টিভ এটা পাব। প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে চিয়াম ষ্টীলৰ পৰা ভেকেঞ্চি, যাৰ যাৰ অভিজ্ঞতা আছে সিহঁতে যাতে এপ্লাই কৰে। আৰু কনষ্ট্ৰাকশ্যন ইণ্ডাষ্ট্ৰীৰ লগত জড়িত কেণ্ডিডেটবোৰ এইটো চাকৰি এপ্লাই কৰিব পাৰে। আৰু যাৰ যাৰ বিল্ডিং মেটেৰিয়েলত অভিজ্ঞতা আছে সিহঁতে এপ্লাই কৰিব পাৰে। আৰু এনেই এপ্লাই কৰি নিদিব, বহুতেই আছে ফ্ৰেছাৰ্ছ হয়, 12 পাছ 10 পাছ সিহঁতে এটা এপ্লাই কৰি দিব, সেনেকৈ ব্লক কৰা হ'ব। পিছলৈ যদি ফ্ৰেছাৰ্ছ হওক 10 পাছ 12 পাছত যদি চাকৰি ওলাই আবেদন কৰিব নোৱাৰিব, সেইটো কাৰণে যদি ব্লক খাব মন নাই এপ্লাই নকৰিব। যদি আপোনালোকৰ এইকেইটাত অভিজ্ঞতা আছে তেতিয়া এপ্লাই কৰক। পোষ্টকেইটা মই কৈ দিছোঁ, ME, তাৰপিছত SO মানে চেলছ অফিচাৰ, SSO মানে ছিনিয়ৰ চেল অফিচাৰ, আৰু ASM মানে এছিষ্টেণ্ট চেলছ মেনেজাৰ। এইটো কাৰণে গ্ৰেজুৱেশ্যন হ'ব লাগিব। আইজল, বৰপেটা, ধুবুৰী, ডিগবয়, তাৰপিছত গোৱালপাৰা, কৰিমগঞ্জ, কক্ৰাঝাৰ, মাৰ্ঘেৰিটা, নলবাৰী, শ্বিলং, কুৰাৰ পৰা ভেকেঞ্চি কেইটা আহিছে। ইণ্টাৰেষ্টেড যদি হয় আপোনালোকৰ নিজৰ ৰিজুমিখন এইটো ইমেইলত পঠাই দিব, আৰু কোনটো পষ্টত এপ্লাই কৰিছে মেনশ্যন কৰি দিব, নাপাহৰিব একদম। আৰু লোকেশ্যন, এইকেইটা লোকেশ্যনৰ ভিতৰত কোনটো লোকেশ্যনত চাকৰিটো কৰিব খোজে ব্ৰেকেটটো লিখি পঠাই দিয়া হ'ল 8 মে আগত। আৰু অৰিজিনেল কপিখন যদি চাব খোজে এডভান্স ডিটেইলছত চাব পাৰে। আৰু যদি যাৰ যাৰ গ্ৰেজুৱেশ্যন আৰু অভিজ্ঞতা নাই সিহঁতক মই এটা ৰিকুৱেষ্ট কৰিছোঁ, এপ্লাই নকৰিব, ব্লক কৰা হ'ব, মোৰে পিছলৈ বেয়া লাগিব। 10 পাছ 12 পাছ ফ্ৰেছাৰ্ছ আছে চবেইটো এপ্লাই কৰি দিব, মই জানো বহুত এপ্লাই কৰিব, সেইটো কাৰণে ৰিকুৱেষ্ট কৰিছোঁ এপ্লাই নকৰিব, নহ'লে ব্লক কৰা হ'ব, পিছলৈ মোৰে বেয়া লাগিব। নে ভেকেঞ্চি আপোনালোকৰ আহিছে এক্সপ্ৰেছ ব্ৰিজৰ পৰা ভেকেঞ্চি, এইটো ফ্ৰেছাৰ্ছ আবেদন কৰিব পাৰে, 10 পাছ 8 পাছ চবেই আবেদন কৰিব পাৰে। আৰু ডেলিভাৰী এক্সিকিউটিভৰ ভেকেঞ্চি তিনিচুকীয়া, মংগলদৈ, বিজয়নগৰ, ডিগবয়, গুৱাহাটী, লংকেশ্বৰ, ভাঙাগড়, গড়চুক, 6 মাইল, জালুকবাৰী, ভাল ভাল লোকেশ্যনৰ ভেকেঞ্চি আহিছে। ফ্ৰেছাৰ্ছ হয়, 8 পাছ হয়, 10 পাছ হয়, 5 পাছ হয়, চবেই এটা আবেদন কৰিব পাৰে। খালি এখন বাইক বা স্কুটি বা লাইচেঞ্চ হ'লে হ'ল, ইণ্টাৰেষ্টেড যদি হয় কণ্টেক্ট কৰি ল'ব পাৰে। আৰু ঘৰত যদি এনেই আছে চাকৰিটো কৰিব পাৰে, নিশ্চয় ভাল চাকৰি, ডেলিভাৰী চাকৰি হয়, ইচ্ছামতে কৰিব পাৰে, কেতিয়াবা মন গ'ল নকৰিব পাৰে, কেতিয়াবা মন গ'ল কৰিব পাৰে, আপোনালোকৰ ইচ্ছামতে চাকৰিটো কৰিব পাৰে আৰু ফিক্স চেলাৰী এটা পাব। নেভিগেঞ্চি আপোনালোকৰ আহিছে উষা শ্ৰীৰামৰ পৰা ভেকেঞ্চি, এইটো এটা ইলেক্ট্ৰিকেল কোম্পানী হয়, ইলেক্ট্ৰিকেল বস্তুবোৰ বনায়। আৰু টেৰিটৰিয়েল চেলছ মেনেজাৰ আৰু এৰিয়া চেলছ মেনেজাৰ দুটা ভেকেঞ্চি আপোনালোকৰ আহিছে। আৰু এইটো চাকৰিৰ কাৰণে আপোনালোকৰ ট্ৰেক ৰেকৰ্ড এটা ভাল হ'ব লাগিব, চেলছত কাম কৰা, আউটষ্টেণ্ডিং নেগচিয়েশ্যন আৰু কনচাল্টেটিভ চেল স্কিল, অভিজ্ঞতা হ'ব লাগিব, এক্সপিৰিয়েঞ্চ হ'ব লাগিব, ৱায়াৰ আৰু কেবল লাইন কাম কৰা, গুড কম্বিনেশ্যন স্কিল। ৱেষ্ট বেংগলৰ আহিছে ভালেমান ডিষ্ট্ৰিক্টৰ ভেকেঞ্চি। আৰু আসামৰ আহিছে আসামৰ তিনিচুকীয়া, ডিব্ৰুগড়, যোৰহাট, নগাঁও, তেজপুৰ, নলবাৰী, বৰপেটা, বঙাইগাঁও, কক্ৰাঝাৰ, নৰ্থ বেংক আৰু শিলচৰ, ইম্ফল, ডিমাপুৰ, শ্বিলং, আইজল, ইটানগৰ আৰু আগৰতলাৰ পৰা আহিছে। ইণ্টাৰেষ্টেড আৰু অভিজ্ঞতা যাৰ যাৰ আছে ৱায়াৰিং কেবল লাইনত কাম কৰা, মানে এইটো চেনেলৰ পৰাই বহুতক শ্বৰ্ট লিষ্ট কৰা হৈছিল, ইণ্টাৰ স্মাৰ্ট নামৰ এটা কোম্পানী, সিহঁতৰ যদি অভিজ্ঞতাখিনি আছে ফ্ৰেছাৰ্ছক চাকৰিখিনি দিয়া হৈছিল, সিহঁতে এইটো যাৰ যাৰ অভিজ্ঞতা অলপ হৈ গৈছে 4 মাহ 6 মাহ, সিহঁতে এইটো চাকৰিত আবেদন কৰিব পাৰে। সেইটো কাৰণে মই কওঁ আপোনালোকক ফ্ৰেছাৰ্ছৰ চাকৰিবোৰ আবেদন কৰিব লাগে, যে মানে চেলাৰী কম হওক কথা নাই, কিন্তু এটা অভিজ্ঞতা যদি হৈ যায় পিছলৈ ভাল এটা চাকৰি আবেদন কৰিব পাৰে। যোনে যোনে ইণ্টাৰ স্মাৰ্টত সোমাই লৈছে সিহঁতৰ কাৰণে ভাল খবৰ, আবেদন কৰিব পাৰে এইটো চাকৰি। এডভান্স ডিটেইলছখন এতিয়া দি আছে, ক্লিক কৰি চাব পাৰে। আৰু যেতিয়া এপ্লাই কৰে কোনটো পষ্ট এপ্লাই কৰিব খুজিছে, দুটা পষ্ট যিহেতু দিয়া আছে, টেৰিটৰিয়েল চেলছ মেনেজাৰ আৰু এৰিয়া চেলছ মেনেজাৰ, সেইটো মেনশ্যন কৰি দিব। আৰু কোনখন ডিষ্ট্ৰিক্ট, কোনখন ষ্টেটত এপ্লাই কৰিব খোজে এইটো ষ্টেটখন মেনশ্যন কৰি, আৰু কোনটো লোকেশ্যন একেটাৰ ভিতৰত সেইটো লোকেশ্যনটো মেনশ্যন কৰি পঠাই দিয়া হ'ল। সেইমত পিছলৈ শ্বৰ্ট লিষ্ট কৰা হয়, নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব।
ভেকেন্সি আপোনালোকৰ আহিছে তেজপুৰৰ পৰা ভেকেন্সি উইজডম ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল গ্ৰেজুৱেশ্যন টিচাৰৰ ভেকেন্সি আহিছে জিঅ'গ্ৰাফী এডুকেশ্যন আৰু কম্পিউটাৰ ছায়েন্সৰ কাৰণে ফুডিং আৰু লজিং মানে খোৱা আৰু থকাটো কোম্পানীৰ পৰা বা স্কুলৰ পৰা দিয়া হ'ব কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে 7 মে'ৰ আগত আবেদনখিনি কৰিব পাৰে নেভিকেন্সি দুলেজনৰ পৰা আহিছে অভিজ্ঞতা থকা পেৰামেডিক ষ্টাফৰ ভেকেন্সি 7টা আছে এইচ এছ পাছ কৰা হ'লে হ'ল আৰু কমপ্লিশ্যন অফ ডিগ্ৰী কোৰ্চ বা ডিপ্ল'মা কোৰ্চ বা চাৰ্টিফিকেটছ অফ ইমাৰ্জেঞ্চি আৰু ফাৰ্ষ্ট এইড ইমাৰ্জেঞ্চি মেডিকেল টেকনিচিয়ান ৰিকোৱাৰ্ড 1 এইটো মেল নে মিল বা এইটো মেল হ'ব চাগে মেল লিগেল এছিষ্টেণ্ট LLB কৰা হ'ব লাগিব আৰু বাৰ এক্সামিনেশ্যন পাছ হেভিং এনৰলমেণ্ট নাম্বাৰ এইটো হ'ব লাগিব কোনো ফিজ দিব নালাগে যিমানবোৰ জব মই এইটো চেনেলত দিওঁ ক'ত এক টকাও দিব নালাগে খুজিলে নিদিব কণ্টেক্ট নাম্বাৰ ইমেইল দি আছে 7 মে' আগত আবেদনখিনি কৰি ল'ব পাৰে নেভিকেঞ্চি আপোনালোকৰ আহিছে পাঞ্জাবাৰীৰ পৰা এখন স্কুলৰ পৰা ভেকেঞ্চি CBSE আৰু গ্ৰেজুৱেশ্যন আৰু প'ষ্ট গ্ৰেজুৱেশ্যন টিচাৰ বিচাৰ আহিছে যাৰ BEd আছে আৰু মেথছ আৰু ছায়েন্সৰ কাৰণে প্ৰাইমেৰীৰ কাৰণে কণ্টেক্ট নাম্বাৰ দিয়া নাই খালি কণ্টেক্টত আপোনাৰ ইমেইল দি আছে চ' ইমেইলৰ জৰিয়তে আবেদনখিনি কৰিব লাগিব নেভিকেঞ্চি আপোনালোকৰ আহিছে আপোনাৰ স্কোৱাডা শ্ব'ৰুমৰ পৰা ভেকেঞ্চি SSB অট'মোবাইল আৰু প্ৰাইভেট লিমিটেড গুৱাহাটীৰ পৰা ভেকেঞ্চি গুৱাহাটী নহয় ডিব্ৰুগড়ৰ পৰা ভেকেঞ্চিখিনি আহিছে আৰু চেলছ টীম লিডাৰ এইটো কাৰণে অভিজ্ঞতা হ'বলৈ 1 to 2 ইয়াৰ চেলছত কাম কৰা চেলছ কনচালটেণ্টৰ কাৰণে একে আগৰ নিচিনা একে কোৱালিফিকেশ্যন আৰু শ্ব'ৰুম হস্তিৰ কাৰণে চেলছৰ আপোনাৰ অলপ অভিজ্ঞতা হ'লে চলি যাব এইকেইটা কাৰণে চাকৰিৰ কাৰণে আপোনাৰ গ্ৰেজুৱেশ্যন হৈ যাব যদি ইণ্টাৰেষ্ট আছে কণ্টেক্ট নাম্বাৰ দি আছে ইমেইল আইডি দি আছে বা ডাইৰেক্ট ইণ্টাৰভিউ কাৰণে যাব এড্ৰেছত দিয়া আছে 8 মে' আগত নেভিকেঞ্চি আপোনালোকৰ আহিছে NK ইঞ্জিনিয়াৰিং উলিবাৰী গুৱাহাটীৰ পৰা ভেকেঞ্চি HR এক্সিকিউটিভ এইটো কাৰণে MBA স্পেচিয়েলাইজেশ্যন ইন HR আৰু অভিজ্ঞতা হ'ব লাগিব একাউণ্টেণ্ট বিকম একাউণ্টেঞ্চি আৰু অভিজ্ঞতা হ'ব লাগিব TLE জানিব লাগিব ষ্ট'ৰ কিপাৰ গ্ৰেজুৱেশ্যন আৰু 2 বছৰ 3 বছৰ অভিজ্ঞতা লাগিব কনষ্ট্ৰাকশ্যন ছাইট অট'মোবাইল ৱৰ্কশ্বপ বা নলেজ হ'ব লাগিব এক্সেলৰ 2007-2010 আৰু প্ৰজেক্ট ইঞ্জিনিয়াৰ চিভিল ইলেক্ট্ৰিকেল ইনষ্ট্ৰুমেণ্টেশ্যনৰ কাৰণে BE/BTech তাৰপিছত চিভিল ইলেক্ট্ৰিকেল ইনষ্ট্ৰুমেণ্টেশ্যন আৰু অভিজ্ঞতাখিনি লাগিব জানে ছাইট ইঞ্জিনিয়াৰৰ ভেকেঞ্চি এখিনি আহিছে ইণ্টাৰেষ্টেড যদি হয় আপোনালোকৰ যদি কোনোবা এটা পোষ্ট ভাল লাগিছে আৰু অভিজ্ঞতাখিনি আছে বা এলিজিবিল ক্ৰাইটেৰিয়াখিনি আছে কণ্টেক্ট নাম্বাৰ ইমেইল আইডি দি আছে এপ্লাই কৰিব পাৰে চ' নাই ভেকেঞ্চি আপোনালোকৰ আহিছে এটা কোম্পানীৰ পৰা ভেকেঞ্চি মেচাৰ্ছ অসম এণ্টাৰপ্ৰাইজৰ পৰা ভেকেঞ্চি একাউণ্টেণ্ট চেল এক্সিকিউটিভ অফিচ চুপাৰভাইজাৰ ভেকেঞ্চি আপোনালোকৰ আহিছে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব গুৱাহাটী বৰপেটা নলবাৰীৰ কাৰণে আহিছে 1 ইয়াৰ অভিজ্ঞতা হ'ব লাগিব কোনো ফিজ দিব নালাগে ইণ্টাৰেষ্ট যদি হয় কণ্টেক্ট নম্বৰ ইমেইল আইডি দি আছে আবেদনখিনি কৰিব পাৰে এনে ভেকেঞ্চি আপোনালোকৰ আহিছে চিৰাম একাডেমি পাঠশালাৰ পৰা ভেকেঞ্চি টিচাৰৰ ভেকেঞ্চি PGD কাৰণে কেমেষ্ট্ৰি ফিজিক্স বায়'লজি মেথামেটিক্স আৰু চাইকলজিৰ কাৰণে এইটো কাৰণে আপোনালোকৰ MSc ইন দ্য ৰেচপেক্টিভ ছাবজেক্ট আৰু BEd কৰা হ'ব লাগিব চেলাৰী বা ৰিমিনাৰেশ্যন হ'ব আপোনালোকৰ 18,000 পৰা 25,000 পাৰ মান্থ ইণ্টাৰেষ্টেড যদি হয় 10 মে'ৰ আগত কণ্টেক্ট কৰি ল'ব পাৰে একৰ ডিটেইলছ দিয়া আছে প্ৰিন্সিপাল ডাইৰেক্টৰক সবকে কণ্টেক্ট কৰিব পাৰে আৰু ফোন নম্বৰো দি আছে ইমেইল আইডিও দি আছে নেভিকেঞ্চি আপোনালোকৰ আহিছে সুদৰ্শন পাব্লিক স্কুল ফাৰ্ম গেট গুৱাহাটীৰ পৰা ভেকেঞ্চি ইণ্টাৰেষ্টেড যদি হয় আবেদন কৰিব পাৰে টিচাৰৰ ভেকেঞ্চি PGD মাষ্টাৰ্ছ কৰা হ'ব লাগিব ইন দ্য কনচাৰ্ণ ছাবজেক্ট অফ উইথ BEd আৰু 3 বছৰ অভিজ্ঞতা হ'ব লাগিব মানে কেমেষ্ট্ৰি ছাবজেক্টত ইণ্টাৰেষ্টেড যদি হয় 9 মে'ৰ আগত আবেদনখিনি কৰি ল'ব পাৰে এনে ভেকেঞ্চি আপোনালোকৰ আহিছে গোলাঘাটৰ পৰা ভেকেঞ্চি বাঞ্চাল ইনফাটেক ষ্ট্ৰেটেজিছ লিমিটেডৰ পৰা ভেকেঞ্চি আৰু এইটো চাকৰিৰ কাৰণে আপোনালোকৰ ITI বা ডিপ্ল'মা হ'ব লাগিব ছাৰ্ভিঙত আৰু অভিজ্ঞতা হ'ব লাগিব 3 বছৰ বা 6 বছৰ ইণ্টাৰেষ্টেড যদি হয় আবেদনখিনি কৰিব পাৰে যদি আপোনালোকৰ প্ৰফাইলৰ সৈতে মেটছ হৈছে ক্ৰাইটেৰিয়াখিনি তেতিয়াহ'লে এপ্লাই কৰি দিব পাৰে নেভিকেঞ্চি আপোনালোকৰ আহিছে কামে গ্ৰুপৰ নামৰ এটা ভেকেঞ্চি আৰু মাৰ্কেটিং এক্সিকিউটিভৰ ভেকেঞ্চি ফৰ গভৰ্ণমেণ্ট প্ৰজেক্ট যোৰহাট তেজপুৰ দৰং বঙাইগাঁও শিলিগুৰি এইটোৰ কাৰণে কোৱালিফিকেশ্যন চাগে গ্ৰেজুৱেশ্যন বা 12 পাছ হ'লে হ'ব লাগে কোনো ফিজ দিব নালাগে ইণ্টাৰেষ্টেড যদি হয় কণ্টেক্ট নাম্বাৰ দি আছে যোগাযোগখিনি কৰি ল'ব পাৰে বা ইমেইল আইডিও দি আছে 7 মে' আগত নেভিকেঞ্চি আপোনালোকৰ আহিছে এটা কোম্পানীৰ পৰা ভেকেঞ্চি আৰু পজিশ্যন এছ'চিয়েট ইন প্ৰক্যুৰমেণ্ট ডিপাৰ্টমেণ্ট গ্ৰেজুৱেশ্যন উইথ BCOM যদি আছে প্ৰেফাৰেঞ্চ দিয়া হ'ব আৰু এক্সপিৰিয়েঞ্চ হ'ব লাগিব 2 বছৰ বা 3 বছৰ CTC হ'ব 3 লাখৰ পৰা 3.5 লাখ পাৰ এনাম AIDC মৰাণ গোৱালপাৰা আৰু এপ্লাই কৰিব পাৰে ইমেইল আইডি দিয়া আছে আৰু পষ্টো এইটো মেনশ্যন কৰি দিব ছাবজেক্ট লাইন প্ৰক্যুৰমেণ্ট মেনশ্যন এছ'চিয়েট প্ৰক্যুৰমেণ্ট ইন ছাবজেক্ট লাইন ইণ্টাৰেষ্টেড দিয়ে 7 মে' আগত আবেদন কৰিখিনি কৰিব পাৰে চ' ফেন আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কালি শ্বপিং মলৰ ভেকেঞ্চি আহিব ফিচাল মেগা মাৰ্টৰ আৰু ভাল ভাল ভেকেঞ্চি আহিব চ' কালিৰ ভিডিঅ'টো মিছ নকৰিব আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি কৰা নাই আৰু কিবা যদি সুধিব আছে সুধিব পাৰে কমেণ্ট ছেকশ্যনত আজিলৈ মানে